গুণগুমনি পেপাৰ লহৰত নাচি উঠা জাক জাক নাচনিৰে ভৰি পৰিছে বৰহোলা ইকৰাণি খেলপথাৰ। বহাগৰ বতৰা লৈ আহিছে চেনেহৰ বিহুতি, ঢোল পেপাৰ মাতত এতিয়া মতলীয়া সকলো। বৰ্তমানে যিহেতু শুদ্ধ বিহু পৰিৱেশনৰ প্ৰয়োজনীয়তা আহি পৰিছে তথা বহু মঞ্চ বিহুৰ সমাহাৰ ঘটিছে, গতিকে বহু ঠাইত বিহুৰ আখৰা দেখিবলৈ পোৱা যায়। কুলিৰ শব্দৰ লগতে নাচনিৰ নাচৰ কিৰিকণি পেপাৰ লহৰত এতিয়া বহাগৰ আগজাননী। বৰহোলা ইকৰাণি খেলপথাৰত মিলিজুলি যুৱ সংঘৰ উদ্যোগতো অনুষ্ঠিত কৰা হৈছে বিহুৰ নাচৰ কৰ্মশালা। অসমীয়া সমাজত যাতে বিহু জীয়াই থাকে আৰু নৱপ্ৰজন্মই শুদ্ধ বিহু পৰিৱেশনৰ প্ৰতি আকৰ্ষিত হয় তাৰে প্ৰয়াস এই মিলিজুলি যুৱ সংঘৰ উদ্যোক্তাসকলৰ। কণ কণ শিশুৰ পৰা আৰম্ভ কৰি যুৱক যুৱতীসকলে এতিয়া ব্যস্ত হৈ পৰিছে বিহুৰ কৰ্মশালাত। ছটা বছৰ শেষত এইবাৰ সাত নম্বৰ বছৰ আমি এই বিহু নাচ আৰু ঢোল বাদনৰ আমি কৰ্মশালা অনুষ্ঠিত কৰিছিলোঁ। আজি এই সামৰণি দিনত আমি সকলো অসমবাসীলৈ বিহুৰ আগন্তুক ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। লগতে আমাৰো এই ইকৰাণীবাসীৰ যি মিলিজুলি আমাৰ সমাজৰ সমূহ কৰ্মকৰ্তায়ো ৰঙালী বিহুৰ শুভেচ্ছা জনাইছোঁ। আমি আচলতে ইমান কণ কণ মইনামণিসকলৰ ইমানখিনি উৎসাহ পাম বুলি ভবা নাছিলোঁ। আচলতে বতৰ দেখিছেই, তথাপিতো আমাৰ ইকৰাণী আমাৰ এই ওচৰ পাছৰ যিমানকেইখন গাঁও আছিলে প্ৰায়খিনি কণ কণ মইনামণি আমাৰ এই বিহু নাচ আৰু ঢোল বাদনৰ আমাৰ ইয়াত অংশগ্ৰহণ কৰিলে, তাৰ বাবে আমি সকলো অভিভাৱকসকললৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। সদৌ শেষত আমি আগন্তুক ৰঙালী বিহুৰ শুভেচ্ছা জনাই ইমানতে সামৰণি মাৰিছোঁ মই।